নমস্কার। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দ্বাৰা আয়োজিত আজিৰ এই সীমাৰ পৰিধি ভাঙি অনুষ্ঠানটোৰ আজিৰ খণ্ডটোত আমি দৰ্শকসকলক আমাৰ ফালৰ পৰা প্ৰীতি সম্ভাষণ জনাইছোঁ। আজিৰ এই অনুষ্ঠানটোত আমি মণিৰাম দয়ন স্কুল অৱ মেনেজমেণ্টৰ পৰা তিনিগৰাকী ফেকাল্টি মেম্বাৰ আহিছোঁ। মই অধ্যাপক নৃপেন্দ্ৰ নাৰায়ণ শৰ্মা আৰু মোৰ লগত আছে মোৰ দুগৰাকী সহকৰ্মী, আমাৰ মণিৰাম দয়ন স্কুল অৱ মেনেজমেণ্টৰে ডক্টৰ স্মৃতিশিখা চৌধুৰী আৰু ডক্টৰ চয়নিকা সেনাপতি। আমি তিনিওজনে লগ লাগি আজি আমাৰ যিটো স্নাতক পৰ্যায়ৰ বিজনেছ এডমিনিষ্ট্ৰেশ্যন, বেচেলৰ বিজনেছ এডমিনিষ্ট্ৰেশ্যন, সেই প্ৰগ্ৰেমটো সম্পৰ্কত আপোনালোকৰ সন্মুখত কিছু কথা পাতিম। আৰু প্ৰগ্ৰেমটোত কি ধৰণে এডমিশ্যন হয়, তাৰ যোগ্যতা কি, তাৰ ছেমিষ্টাৰবিলাক কি, তাৰ কাৰণে কেনেকুৱা ধৰণে প্ৰস্তুতি ল'ব লাগে, এই বিভিন্ন ধৰণৰ কথাখিনি আমি আজি প্ৰগ্ৰেমটোত পাতিম বুলি ভাবিছোঁ। এই প্ৰগ্ৰেমটোত এটা স্নাতক পৰ্যায়ৰ পাঠ্যক্ৰম। আমি যদি চাওঁ যে 1990 চনৰ পাছত ভাৰতবৰ্ষত উদাৰীকৰণ, ব্যক্তিগতকৰণ, গোলকীকৰণ এনেকুৱা ধৰণৰ চিন্তা চৰ্চাবিলাক হ'ব ধৰিলে, কাৰ্যক্ষেত্ৰত প্ৰয়োগ হ'ব ধৰিলে, প্ৰচেছবিলাক চলি আছে, তাৰ আমি ফলবিলাক পাই আছোঁ। কিছুমান ক্ষেত্ৰত আমি দেখিছোঁ যে আমাৰ কৃষিখণ্ডত কিছুমান পৰিৱৰ্তন আহিছে, আমাৰ সেৱাখণ্ডত কিছু পৰিৱৰ্তন আহিছে, আমাৰ ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত কিছু পৰিৱৰ্তন আহিছে, লগতে কি হৈছে এমপ্লয়মেণ্টবিলাকতো পৰিৱৰ্তন আহিছে। 90 দশকৰ পাছত আমি দেখিলোঁ যে এমপ্লয়মেণ্ট জেনেৰেশ্যনবিলাক যেতিয়া অলপ বেছি হ'ব ধৰিলে, যে ইণ্ডাষ্ট্ৰীৰ ৰিকুৱাৰমেণ্টবিলাক ফুলফিল কৰিবলৈকে আমাক এটা বিশেষ ধৰণৰ পাঠ্যক্ৰম এটা বিজনেছ স্কুলবিলাকত ওলাব ধৰিলে। সেইটো হ'ল বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন। ট্ৰেডিশ্যনেলি আমি জানিছিলোঁ যে BA পঢ়ে, BSc পঢ়ে, BCom পঢ়ে। এটা নতুন ডিচিপ্লিন এটা ওলাল BBA, আৰু এইটো মূলতঃ হৈছে এই চেঞ্জেছ ইন বিজনেছ এনভাইৰনমেণ্টত আৰু মেনেজমেণ্টত কিছুমান নতুন নতুন কেছ কিছুমান ওলাল, নতুন নতুন কিছুমান পৰীক্ষা নিৰীক্ষা চলিব ধৰিলে। বিজনেছ এটা চলাবলৈকে হ'লে কেইবাটাও ফাংচন লাগে, আমি জানো যে প্ৰডাকশ্যন লাগে, ফাইনেন্স লাগে, মানুহ লাগে, বিপণন লাগে, মাৰ্কেটিং লাগে। চ' এই প্ৰডাকশ্যন, ফাইনেন্স, পাৰ্চনেল, মাৰ্কেটিং এই গোটেইবিলাকৰ সমন্বয় সাধন কৰিব পাৰিলেহে আমাৰ বিজনেছ এটা ছাকচেছফুল হোৱা যায়। একেখিনি কথা বিজনেছ মেনেজাৰ এজনৰ ক্ষেত্ৰতো প্ৰযোজ্য। সেই কথাখিনি মনত ৰাখি এই বিজনেছ এডমিনিষ্ট্ৰেশ্যন স্নাতক পৰ্যায়ৰ পাঠ্যক্ৰমটো প্ৰস্তুত কৰোঁতে আমি এটা ক্ৰছ ফাংচনেল এপ্ৰ'চ লৈছোঁ। মানে কি কৰিছোঁ যে গোটেইকেইটা বিষয়ৰে আমি এটা সম্যক ধাৰণা দিবলৈকে চেষ্টা কৰিছোঁ, যাতে এই BBA কোৰ্চটো কৰি আমাৰ পাৰ্টিচিপেণ্টসকলে বিষয়টো সম্পৰ্কত সম্যক জ্ঞান আহৰণ কৰি কনফিডেণ্টলি তেওঁলোকে ব্যৱহাৰিক জগতখনত মুখামুখি হ'ব পাৰে। আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে যেতিয়া আমি সিদ্ধান্ত ল'লোঁ যে BBA প্ৰগ্ৰেমটো আমি আমাৰ লাৰ্ণাৰসকলৰ কাৰণে আগবঢ়াম, তেতিয়া আমি ভাবিলোঁ যে আমি এটা যুগোপযোগী শিক্ষা এটা আমি প্ৰদান কৰিবলৈকে গৈ আছোঁ। কিয়নো BBA পাঠ্যক্ৰমটোত আমাৰ লাৰ্ণাৰসকলে যিমানবিলাক কথা গম পাব, এই গোটেইবিলাক কথাৰ আধাৰত তেওঁলোকে এই যিটো পৰিৱৰ্তিত পটভূমিত যিমানবিলাক নিয়োগৰ বাতাৱৰণ সৃষ্টি হৈছে, যিমানবিলাক নিয়োগৰ সুবিধা সৃষ্টি হৈছে, সেৱাখণ্ডতে হওক বা কৃষিখণ্ডতে হওক বা উদ্যোগিক খণ্ডতে হওক, তেওঁলোকে এই নিয়োগৰ সুবিধাবিলাক ল'ব পাৰিব। কিয়নো তেওঁলোকে তাৰ কাৰণে প্ৰয়োজনীয় যিখিনি কাৰিকৰী জ্ঞান, যিখিনি জ্ঞানৰ প্ৰয়োজন, তেওঁলোকে এইখিনি এই পাঠ্যক্ৰমটোৰ যোগেদি আহৰণ কৰিব পাৰিব। আজিৰ এই অনুষ্ঠানটোত আমাৰ দৰ্শকসকলক গোটেই প্ৰগ্ৰেমটোৰ কি ধৰণে আমি আগবঢ়াইছোঁ, প্ৰত্যেকটো কোৰ্চত কি কি কথাবিলাক আছে, এই কথাবিলাক বিস্তাৰিত ৰূপত ক'বলৈকে যোৱাৰ আগতেই আমি আমাৰ দৰ্শকসকলক এইখিনি কথা এইকাৰণেই কৈছোঁ যে প্ৰগ্ৰেমটো কৰাৰ ফলত আমাৰ যিখিনি লাৰ্ণাৰ আছে তেওঁলোকে কিছুমানে হয়তোবা যদি ভাবিব পাৰে যে আমি ইয়াৰ পাছত MBA পাঠ্যক্ৰমটোলৈকে আগবাঢ়োঁ, তেতিয়াও তেওঁলোকে সেই ফিউচাৰ প্ৰস্পেক্ট যি এটা আছে MBA পাঠ্যক্ৰমৰ কাৰণে, তাতো তেওঁলোকে কিছু সুবিধা লাভ কৰিব পাৰিব। এনেকুৱা ক্ষেত্ৰত যিবোৰ ক্ষেত্ৰতে তেওঁলোকে MBA পাঠ্যক্ৰমৰ যিমানকিবিলাক জ্ঞানৰ প্ৰয়োজন, তাৰ প্ৰাৰম্ভিক জ্ঞান যিখিনি আছে, সেই গোটেইখিনি BBA পাঠ্যক্ৰমটোত তেওঁলোকে আহৰণ কৰিব পাৰিব। মূলতঃ স্নাতকোত্তৰ পৰ্যায়ৰ বাণিজ্যিক প্ৰশাসনৰ কথা মনত ৰাখি বা উদ্যোগী, কৃষি বা সেৱাখণ্ডত হোৱা নিয়োগৰ সুবিধাবিলাকৰ প্ৰতি লক্ষ্য ৰাখি বা নিজাববীয়াকৈ কিবা এটা উদ্যোগ স্থাপনৰ কাৰণে যিখিনি প্ৰয়োজনীয় জ্ঞানৰ প্ৰয়োজন, সেই গোটেইখিনি কথা মনত ৰাখি এই BBA প্ৰগ্ৰেমটো যদি লাৰ্ণাৰসকলে যদি ভাবে
যে যিসকলে করিম বলে ভাবিছে নিশ্চয় উপকৃত হব। এইখিনিতে আমার দর্শকসকলক উদ্দেশ্য করে আর একটা কথা কব বিচারিছো যে আমার বিবিএ প্রোগ্রামটোত যদিও বা আমি ক্রস ফাংশনাল অ্যাপ্রোচ এটা লৈছো তথাপিও দেখিছো যে ইয়াত স্পেশালাইজেশনের প্রয়োজন আছে। মোৰ সহকর্মী ডক্টর স্মৃতিশিখা চৌধুরী আর ডক্টর চয়নিকা সেনাপতি যেতিয়া গোটেই প্রোগ্রামটোর কথাবিলাক আপনাদের সম্মুখত দাঙি ধরব তেতিয়া আপনাদের মন করব যে ইয়াত আমি একটা স্পেশালাইজেশনের ব্যবস্থাও করেছো। যেনিবা কোনোবাজনে মার্কেটিংত স্পেশালাইজেশন করব পারে, কোনোবাজনে প্রোডাকশনত স্পেশালাইজেশন করব পারে, কোনোবাজনে হিউম্যান রিসোর্সত স্পেশালাইজেশন করব পারে। এনেকুৱা ধৰণে স্পেশালাইজেশন করে নিজের অভিরুচি অনুযায়ী পাঠ্যক্রম গ্রহণ করব পারে। গোটেই প্রোগ্রামটো আমি একটা মডিউলার হিসাবত স্ট্রাকচার করেছো। দর্শকসকলক উদ্দেশ্য করে আমি একটা কথা জানাব বিচারো যে কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে যেতিয়া একটা প্রোগ্রাম আগবঢ়ায় আমার একটা নির্দিষ্ট প্রক্রিয়া আছে। প্রথমতে আমি কি করো এখন এক্সপার্ট কমিটি এখন বনাও, তাতে আমি একটা কনসেপ্ট নোট একটা প্রেজেন্ট করো যে প্রোগ্রামটি কিয় বনাইছো, কাক উদ্দেশ্য করে প্রোগ্রামটি দিছো। এক্সপার্ট কমিটি গোটেই কথাখিনি চালি জারি চায় আর আমি যে একটা ড্রাফট সিলেবাস প্রিপেয়ার করো সেই সিলেবাসটা পুঙ্খানুপুঙ্খভাবে পরীক্ষা করে সেই অ্যাপ্রুভ করে। নর্মেলি আমার প্রোগ্রামটি কি হয়, প্রোগ্রামটি সেমিস্টারত ভুকুয়া থাকে, প্রত্যেকটি সেমিস্টারত চারিটাক কোর্স থাকে, একটা কোর্সত চারিটাক ক্রেডিট থাকে। আর এই গোটেইবিলাক কি করা হয়েছে বিশ্ববিদ্যালয় অনুদান আয়োগের যানবিলাক নীতি নির্দেশনা আছে সেইবিলাকর আধারত আমি এই কামবিলাক করো। এই চারি ক্রেডিটর কোর্সবিলাক আমি কি করো ক্রেডিট হিসাবতে এজন লার্নারে কিমান ঘন্টা দিব পারিব, এটা কোর্স করবলৈকে এজন লার্নারে যেন 40 ঘন্টা বা 50 ঘন্টা সময় লাগিল, তাতকে একটা ইভালুয়েশন ফ্রেমওয়ার্ক একটা থাকিব। এই গোটেইখিনি কথা রাখি মনত রাখি পেলাই আমি গোটেই প্রোগ্রামটি ডিজাইন করো। আর করে পেলায় আমি প্রোগ্রামটির কারণে কিছু স্বশিক্ষণ সামগ্রী কিছু আমি যাক আমি সেলফ লার্নিং মেটেরিয়াল বলে কোম। আর এই সেলফ লার্নিং মেটেরিয়াল যে এজ দ্য নেম ইন্ডিকেটস সেলফ লার্নিং নিজেই নিজে শিকিব, তার কারণে কি করো আমি তাত কিছু প্রশ্ন কিছু দিউ, প্রশ্নবিলাকর উত্তরও আমি শেষের ফলে দিও যাতে লার্নারজনে নিজেই নিজের প্রগ্রেসটি চেক করব পারে। আর যেহেতু এটা প্রায়োগিক বিদ্যা এই যে ব্যবহারিক প্রশাসনটি গতি ফিল্ড বেসড কিছু আমি অ্যাসাইনমেন্ট দিও, প্রশ্ন কিছু দিও, তার উপরও কিছু সাজেস্টেড আমি রিডিংস কিছু দিও। দিয়ার পাছতে আমি গোটেই প্রোগ্রামটি অফার করবো। এটা মই মোৰ লগত দুগৰাকী সহকর্মী আছে ডক্টর চয়নিকা সেনাপতি আর ডক্টর স্মৃতিশিখা চৌধুরী। আমার দর্শকসকল উদ্দেশ্য করে গোটেই প্রোগ্রামটির স্ট্রাকচারটি কোর্স ওয়াইজ আমিনো কি আমি বহুত ডিটেলসত না যাও সম্যক ধারণা এটা লোক পরাকয় যে আমার কোর্সট আমার প্রোগ্রামটির কি কিনো সেমিস্টার আছে, কোনটো সেমিস্টার কি কিনো পেপার আছে, সেইখিনি কথা জানাবলৈকে মই মোৰ সহকর্মী ডক্টর চয়নিকা সেনাপতিক রিকুয়েস্ট করছো। ধন্যবাদ স্যার। আজি মই এই প্ৰগ্ৰেমৰ জৰিয়তে আমাৰ বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন BBA প্ৰগ্ৰেমটোৰ বিষয়ে অকণমান ক'ব বিচাৰিছোঁ। আমাৰ BBA প্ৰগ্ৰেমটো 3 বছৰীয়া প্ৰগ্ৰেম হয় আৰু এইটো 6টা ছেমিষ্টাৰত ভাগ কৰা গৈছে। ইচ ছেমিষ্টাৰত আপোনাৰ 4খনকৈ কোৰ্চ থাকে আৰু এইটো মই পেপাৰ বুলিও ক'ব পাৰোঁ। আৰু সেই ইচ কোৰ্চত আপোনাৰ 100 মাৰ্ককে ডিষ্ট্ৰিবিউট কৰা গৈছে। এই 100 মাৰ্কটো 20 নম্বৰ আপোনাৰ হোম এছাইনমেণ্ট থাকিব আৰু 80 মাৰ্কছ আপোনাৰ থিয়ৰি পেপাৰ থাকিব, সেইটো টাৰ্ম এণ্ড এক্সামিনেশ্যন হ'ব, এইটো ইচ ছেমিষ্টাৰৰ লাষ্টত পৰীক্ষাটো বহিব লাগে। এতিয়া আমি আহোঁ প্ৰগ্ৰেম ষ্ট্ৰাকচাৰলৈ। ফাৰ্ষ্ট যোনটো ছেমিষ্টাৰ আছে তাতে 4খনকৈ কোৰ্চ থাকিব। ফাৰ্ষ্ট কোৰ্চটো হ'ল প্ৰিন্সিপলছ অফ মেনেজমেণ্ট এণ্ড অৰ্গেনাইজেশ্যন বিহেভিয়াৰ। তাৰপিছত আছে বিজনেছ ইকনমিক্স এণ্ড বিজনেছ মেথমেটিক্স। তাৰপিছত আছে বিজনেছ এনভাইৰনমেণ্ট। Principles of Management and Organization Behavior, Functions of Management, Basic Concepts of Management like Directing, Controlling, Tarpisot, Leadership Quality, Tarpisot, Personality, hey, kisu basic concepts bur apunar Principles of Management and Organization Behavior namor paper khonot ami disu. তাৰপিছত আমাৰ শিক্ষাৰ্থীসকলে বিজনেছ ইকনমিক্স নামৰ পেপাৰ এখন পঢ়িব লাগিব য'ত ডিমাণ্ড ফৰকাষ্টিং, ছাপ্লাই, মাৰ্কেট ষ্ট্ৰাকচাৰনো কি হয় সেই ধৰণৰ কিছুমান কনচেপ্টছ আছে। তাৰপিছত মেথমেটিকেল স্কিলছবোৰ ডেভেলপ কৰিবৰ কাৰণে বিজনেছ মেথমেটিক্স নামৰ এখন পেপাৰ দিয়া গৈছে। তাতে বেচিক এলজেব্ৰিক কনচেপ্টছ, ডেৰাইভেটিভছ, মেথমেটিক্স ফৰ ফাইনান্স সেই ধৰণৰ কনচেপ্টছবোৰ মেথমেটিক্স পেপাৰখনত থাকিব। ছাৰে অলৰেডি কৈছে
আমাৰ বিজনেছ এনভাইৰনমেণ্টটো চেঞ্জ হৈছে, বিজনেছ এনভাইৰনমেণ্টনো কি হয়, সেইকাৰণে আমি এই বিজনেছ এনভাইৰনমেণ্টৰ পেপাৰখন ফাৰ্ষ্ট ছেমিষ্টাৰত দিছোঁ। যিসকল শিক্ষাৰ্থী বিজনেছ আৰু মেনেজমেণ্ট ছাবজেক্টটো ল'ব বিচাৰিছে, এই পেপাৰখন খুবেই দৰকাৰ তেওঁলোকৰ কাৰণে, কিয়নো ইয়াতে লেবাৰ এনভাইৰনমেণ্ট, পলিটিকেল এনভাইৰনমেণ্ট, মাল্টিনেশ্যনেল কোম্পানীজবোৰ যে আমাৰ ইয়ালৈ আহিছে, অসমলৈও আহিছে, কেনেকৈনো চেঞ্জেছবোৰ হৈছে, সেইটো কাৰণে বিজনেছ এনভাইৰনমেণ্ট পেপাৰখন দিয়া গৈছে। এতিয়া আমি আহোঁ ছেকেণ্ড ছেমিষ্টাৰৰ কোৰ্চলৈ। ছেকেণ্ড ছেমিষ্টাৰত আকৌ চাৰিখনকৈ পেপাৰ আছে। ফাৰ্ষ্ট পেপাৰখন ছেকেণ্ড ছেমিষ্টাৰৰ হ'ল বিজনেছ ষ্টেটিষ্টিক্স, তাৰপিছত মাৰ্কেটিং মেনেজমেণ্ট, তাৰপিছত ইংলিছ ফৰ প্ৰফেচনেল ষ্টাডিজ, এইখন কমন পেপাৰ হয়, আৰু এখন ফিনেন্সিয়েল একাউণ্টিং। বিজনেছ ষ্টেটিষ্টিক্সত আছে আপোনাৰ কো ৰিলেশ্যন, ৰিগ্ৰেশ্যন, চেম্পলিং, মেজাৰ্ছ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চি। ছাৰে অলৰেডি ক'লে আমাৰ এটা প্ৰজেক্ট ষ্টাডিও থাকিব, তাতে এই ধৰণৰ কিছুমান এনালিটিকেল স্কিল বহুতেই খুবেই দৰকাৰ হয়, সেইকাৰণে এইটো ছাবজেক্ট আমি ছেকেণ্ড ছেমিষ্টাৰত দিলোঁ। তাৰপিছত একাউণ্টছৰ পেপাৰ এখন থাকিব, য'ত বেচিক একাউণ্টিং প্ৰিন্সিপলছবোৰ থাকিব, ফাইনেল একাউণ্টছটো কেনেকৈ ডেভেলপ কৰিব লাগে, সেই কিছুমান বেচিক কনচেপ্টছ অফ একাউণ্টিংবোৰ আমাৰ ফাইনেন্সিয়েল একাউণ্টিং পেপাৰখনত আছে। থাৰ্ড ছেমিষ্টাৰৰ কোৰ্চবোৰলৈ আহোঁ। থাৰ্ড ছেমিষ্টাৰৰ কোৰ্চত হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট, প্ৰডাকশ্যন এণ্ড অপাৰেশ্যন মেনেজমেণ্ট, তাৰপিছত বিজনেছ এণ্ড লেবাৰ লজ, তাৰপিছত আকৌ এখন স্পকেন ইংলিছ নামৰ কমন পেপাৰ এখন থাকিব। হিউমেন ৰিচোৰ্চ মেনেজমেণ্টত এটা অৰ্গেনাইজেশ্যন কেনেকৈ ৰিক্ৰুটমেণ্ট প্ৰচেছটো হয়, কেনেকৈ ছিলেকশ্যন হয়, কেনেকৈ ট্ৰেইনিং এণ্ড ডেভেলপমেণ্ট হয় হিউমেন ৰিচোৰ্চেছ ইন এন অৰ্গেনাইজেশ্যন, চ' সেই গোটেইখিনি আপোনালোকে হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট পেপাৰখনত পাব। তাৰপিছত আছে প্ৰডাকশ্যন এণ্ড অপাৰেশ্যন মেনেজমেণ্ট, য'ত ছাপ্লাই চেইন মেনেজমেণ্ট, ইনভেণ্টৰী মেনেজমেণ্ট, সেই কিছুমান কনচেপ্ট তাতে দিয়া গৈছে। তাৰপিছত বিজনেছ এণ্ড লেবাৰ লজ, লজ আৰু লেজিছলেশ্যন বহুতেই ইম্পৰ্টেণ্ট আজিকালিৰ দিনতো, বহুতেই ইম্পৰ্টেণ্ট, আৰু এনেও অৰ্গেনাইজেশ্যন এটা চলিবৰ কাৰণে লজ এণ্ড ৰেগুলেশ্যনছ এণ্ড লেজিছলেশ্যনছবোৰ বহুত ইম্পৰ্টেণ্ট হয়, সেইকাৰণে এইখন পেপাৰো থাৰ্ড ছেমিষ্টাৰত আপোনালোকক ইনভল্ভ কৰা গৈছে। তাৰপিছত আহোঁ আমি ফ'ৰ্থ ছেমিষ্টাৰত। ফ'ৰ্থ ছেমিষ্টাৰত আছে ফাণ্ডামেণ্টেলছ অফ ফিনেন্সিয়েল মেনেজমেণ্ট, হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট, কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টিং আৰু এনভাইৰনমেণ্টেল ষ্টাডিজ নামৰ এখন কোৰ্চ দিয়া গৈছে। ফাণ্ডামেণ্টেলছ অফ ফিনেন্সিয়েল মেনেজমেণ্টত যেনেকৈ লং টাৰ্ম ফাইনেন্স, ভেলিউ, ৰিটাৰ্ণছ, কষ্ট অফ কেপিটেল, সেনেকুৱা ধৰণৰ কনচেপ্টছবোৰ ফিনেন্সিয়েল মেনেজমেণ্টত আহিব। হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্টত কেনেকৈনো হিউমেন ৰিচোৰ্চে নিজকে ডেভেলপ কৰিব পাৰে, কেৰিয়াৰ ডেভেলপমেণ্টত সহায় হয়, কেনেকৈ ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট হয়, সেই গোটেইখিনি আপোনাৰ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্টত আছে। তাৰপিছত আকৌ এখন একাউণ্টিঙৰ কষ্ট এণ্ড মেনেজমেণ্ট একাউণ্টিঙৰ পেপাৰ থাকিব। তাৰপিছত এখন এনভাইৰনমেণ্টেল ষ্টাডিজ নামৰ এখন কমন পেপাৰ আছে। এতিয়া আমি আহোঁ ফিফ্থ ছেমিষ্টাৰৰ কোৰ্চবোৰলৈ। ফিফ্থ ছেমিষ্টাৰত এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এণ্ড স্মল বিজনেছ মেনেজমেণ্ট নামৰ এখন পেপাৰ থাকিব, ছেলছ এণ্ড ৰিটেইলিং মেনেজমেণ্ট পেপাৰ এখন থাকিব, ইঞ্চুৰেঞ্চ এণ্ড বেংকিং নামৰ পেপাৰ এখন আছে, আৰু কম্পিউটাৰ এপ্লিকেশ্যন ইন মেনেজমেণ্ট নামৰ এখন পেপাৰ থাকিব। এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এণ্ড স্মল বিজনেছ মেনেজমেণ্টটো খুবেই দৰকাৰ এজ এ মেনেজমেণ্ট, আৰু বিজনেছ যদি কোনোবাই ষ্টাৰ্ট কৰিব বিচাৰে নিজেই, তেতিয়া এই এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এণ্ড স্মল বিজনেছ মেনেজমেণ্টৰ যোনখন পেপাৰ আছে, সেইখন খুবেই লাভদায়ক হ'ব। কিয়নো ছাইজ অফ এ বিজনেছ কেনেকুৱা হয়, ক'ত ছেটআপ কৰিব লাগে, লোকেশ্যন কেনেকুৱা হয়, টেক্স বেনিফিটছ কি কি আহে, সেই দৰকাৰী কনচেপ্টছবোৰ এণ্টাৰপ্ৰেনিয়াৰশ্বিপ এণ্ড স্মল বিজনেছ মেনেজমেণ্টত আহে। যিসকলে পাৰ্চনেল ছেলিংছৰ পিনে যদি যাব বিচাৰে ৰিটেইল মেনেজমেণ্টত, তেতিয়াহ'লে এই পেপাৰখন খুবেই দৰকাৰ, আৰু এইটো ফিফ্থ ছেমিষ্টাৰত দিয়া গৈছে। তাৰপিছত আহে ইঞ্চুৰেঞ্চ এণ্ড বেংকিং, আৰু লাষ্টৰ পেপাৰখন ফিফ্থ ছেমিষ্টাৰৰ হ'ল কম্পিউটাৰ এপ্লিকেশ্যন ইন মেনেজমেণ্ট। ইয়াতে ছফ্টৱেৰ কিছুমানৰ বিষয়ে আমি জনাইছোঁ, যেনেকৈ এম এছ ৱৰ্ড আছে, এম এছ এক্সেল আছে, কেনেকৈনো অফিচত কি ধৰণে এই ছফ্টৱেৰবোৰেদি কেনে তেওঁলোকে কাম কৰিব পাৰে, প্ৰেজেণ্টেশ্যন কেনেকৈ দিব পাৰিব এম এছ পাৱাৰ পইণ্ট দি, তাৰপিছত ইণ্টাৰনেট টুলছ কিছুমান আছে, কেনেকৈ সেইবোৰনো ইনকৰ্পৰেট কৰি পেলাই মেনেজমেণ্টৰ লগত কেনেকৈনো আগবাঢ়ি যাব পাৰিব, সেই গোটেইবোৰ কম্পিউটাৰ ইন এপ্লিকেশ্যন ইন মেনেজমেণ্ট নামৰ পেপাৰখনত থাকিব। ইচ্ছুক শিক্ষাৰ্থীসকলে যোনে এই কোৰ্চটো কৰিব বিচাৰে, তেওঁলোকে আগবাঢ়ি যাব পাৰিব। আৰু এতিয়া মই ফিফ্থ ছেমিষ্টাৰলৈকে মই কিছু ইনফৰ্মেশ্যন বা ছিলেবাছৰ বিষয়ে ক'লোঁ। এতিয়া মই বিচাৰিছোঁ ডক্টৰ স্মৃতিশিখা চৌধুৰীয়ে আমাক ছিক্স ছেমিষ্টাৰৰ বিষয়ে কিছু জনায়, আৰু কেনেকৈনো এছএলএমখন কেনেকৈনো পঢ়িব লাগে, আৰু ওপেন এণ্ড ডিষ্টেন্স লাৰ্ণিঙে কেনেকৈ আমাক সহায় কৰিব এটা বিজনেছ কোৰ্চ এটা বা মেনেজমেণ্ট কোৰ্চ এটা কৰিবলৈ, তেওঁক মই অনুৰোধ কৰিছোঁ বাকীখিনি আমাৰ যেন ডিছকাছ কৰি পেলাই আগবঢ়াই নিব। ধন্যবাদ চয়নিকা। মই এতিয়া দৰ্শকসকলক ক'বলৈ বিচাৰিছোঁ আমাৰ ছিক্স ছেমিষ্টাৰ প্ৰগ্ৰেমত কি কি দিয়া আছে।
মূলত ইয়াতে চাৰিটা কোর্স আছে তাৰে প্ৰথমটো হৈছে আমাৰ প্ৰজেক্ট ষ্টাডি এই প্ৰজেক্টটো এটা ফিল্ড বেছ ষ্টাডি হয় ইয়াতে আমাৰ লার্নার সকলে যিকোনো এটা বিষয়ৰ ওপৰত ইয়াৰ আগতে চয়নিকা সেনাপতিয়ে কলেই কিছু বিষদভাৱে যে আমি কি কি কৰিব পাৰে হিহতে মার্কেটিং হওক এইচআৰ বা ফাইনান্স যিকোনো বিষয়ৰ ওপৰত এটা প্ৰজেক্ট বনাব লাগে আৰু এই প্ৰজেক্টটো বনাবলৈ তেখেতসকলে সময় পায় দুমাহ এই দুমাহৰ প্ৰথমতে লার্নারবিলাকে এটা সিনপসিস বনাব লাগে আৰু সিনপসিসটো নিৰ্দিষ্ট ষ্টাডি চেণ্টাৰত থকা কাউন্সিলৰ দেখুৱাই এপ্ৰুভ কৰিব লাগে আৰু যদি যেতিয়া সেইটো এপ্ৰুভ হয় তাৰ পিছত তেখেতসকলে ফাইনেল প্ৰজেক্টটো বনাব লাগে ইয়াৰ ওপৰি আমাৰ আৰু এখন কমন পেপাৰ আছে সেইখন হৈছে অফিচ মেনেজমেণ্টত এনেকুৱা কিছুমান আইডিয়া দিয়া হৈছে যে কোনোবা এজন যদি ফ্ৰেছ লাৰ্ণাৰ যায় তেখেতে নতুন অৰ্গেনাইজেশ্যন এটাত কেনেকৈ নিজক খাপ খুৱাব সেইকাৰণে এটা অফিচৰ আভাস দিয়া হৈছে যে অফিচৰ লেআউট কেনেকুৱা থাকে অফিচ অৰ্গেনাইজেশ্যনৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হয় ইত্যাদি বিভিন্ন বিষয়ৰ ইয়াতে আলোকপাত কৰা গৈছে ইয়াৰ উপৰি আপোনাৰ প্ৰত্যেকটো বিষয়ৰ আপোনাৰ মই আগতে ক'লোৱেই হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট মাৰ্কেটিং মেনেজমেণ্ট আৰু ফাইনেন্সিয়েল মেনেজমেণ্টৰ স্পেচিয়েলাইজেশ্যন আছে আৰু প্ৰত্যেকটো স্পেচিয়েলাইজেশ্যনতে দুখনকৈ পেপাৰ আছে হিউমেন ৰিচোৰ্চৰ ভিতৰত আছে আপোনাৰ অৰ্গেনাইজেশ্যনেল ডেভেলপমেণ্ট এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন মাৰ্কেটিং মেনেজমেণ্টৰ ভিতৰত আছে আপোনাৰ এডভাৰটাইজিং এণ্ড কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট আৰু কনজিউমাৰ বিহেভিয়াৰ কনজিউমাৰ বিহেভিয়াৰ আপোনাৰ খুবেই প্ৰয়োজন যিকোনো চেলছৰ চাকৰি হওক বা তেনেকুৱা মাৰ্কেটিঙৰ কিবা চাকৰি কৰিবলৈ হ'লে কাৰণ কাষ্টমাৰ এজনৰ যদি এক্সপেক্টেশ্যনটো জনা নাযায় তেতিয়াহ'লে হয়তো বস্তু এটা বেচা কিনা কৰাত কিছু অসুবিধা হ'ব ইয়াৰ উপৰি আপোনাৰ ফাইনেন্সৰ স্পেচিয়েলাইজেশ্যনত আছে ফাইনেন্সিয়েল ছিষ্টেম আৰু ৰিস্ক মেনেজমেণ্ট এতিয়া মই দৰ্শকসকলক জনাব বিচাৰিছোঁ যে BBA প্ৰগ্ৰামটো যে তেখেতসকলে কৰিব সাধাৰণতে কি হয় যে আমাৰ ডিষ্টেন্স লাৰ্ণাৰ কাৰণে তেওঁলোকে ভাবে যে আমি আমাৰ ডাইৰেক্ট টিচাৰৰ লগত কণ্টেক্ট নাথাকে সেইকাৰণে কিছুমানৰ কিছু আসোঁৱাহ থাকে কোৰ্চটো কৰোঁতে তো তেখেতসকলে কেনেদৰে ডিষ্টেন্সত BBA প্ৰগ্ৰামটো কৰিব পাৰিব সেই বিষয়ে মই জনাব বিচাৰিছোঁ প্ৰথম কথা হ'ল আমাৰ লাৰ্ণাৰসকলে কিবা এটা কোৰ্চ কৰিলে এনেকুৱা নহয় যে আমি যিখিনি স্বশিক্ষণ সামগ্ৰী বা SLM দিওঁ সেইখিনি তেওঁলোকে মুখস্থ কৰিব কৰি পেলাই সেইখিনিকে যে পৰীক্ষাত লিখি আহিব তেনেকুৱা নহয় এইবিলাক যিহেতু আপোনাৰ প্ৰেক্টিকেল বেছ কোৰ্চ হয় এইবিলাকৰ আপোনাৰ বাহিৰত বহুতখিনি এপ্লিকেশ্যন আছে তো তেখেতসকলে যাতে প্ৰথমতে কোৰ্চটো ভালদৰে পঢ়ি লয় পঢ়ি বুজে তাৰপিছতহে যেন তেওঁলোকে ফাইনেল পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰে আমাৰ মেইন যিখিনি আমি স্বশিক্ষণ সামগ্ৰী দিওঁ তাৰ উপৰিও তেওঁলোকে বিভিন্ন ধৰণৰ বিজনেছ কিতাপ পাব মেগাজিন নিউজ পেপাৰ আৰু আজিকালি ইণ্টাৰনেটতো বহুত ধৰণৰ ইউটিউবত লিংক দিয়া আছে যিবোৰ এজন বিজনেছ লাৰ্ণাৰৰ কাৰণে যথেষ্টখিনি সহায়ক হ'ব বুলি মই ভাবোঁ সাধাৰণতে অ'পেন এডুকেশ্যনেল ছিষ্টেমত কি হয় যে এজন শিক্ষাৰ্থী তেখেতে নিজাববীয়াকৈ পঢ়িব লাগে আৰু আমাৰ কাউন্সিলিং ছেশ্যনসমূহ প্ৰত্যেক দেওবাৰে নিৰ্দিষ্ট ষ্টাডি চেণ্টাৰসমূহত হয় তো সেইকাৰণে লাৰ্ণাৰ এজনে নিজে পঢ়িবলৈ তেখেতৰ এটা ফ্লেক্সিবিলিটি আছে যে তেওঁ যিকোনো সময়তে যিকোনো জেগাতে পঢ়িব পাৰে আৰু তেখেতৰ এনেকুৱা নহয় যে সদায় তেখেতে এটা সময়তেই পঢ়িব যেতিয়াই ফ্ৰী থাকে সেইমতেই পঢ়িব পাৰে আমাৰ লাৰ্ণাৰবিলাক সাধাৰণতে কিছুমান নিৰ্দিষ্ট ষ্টাডি চেণ্টাৰত তেওঁলোকে এনৰোলমেণ্ট হয় আৰু সেই ষ্টাডি চেণ্টাৰসমূহে এই লাৰ্ণাৰসকলক পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়ায় প্ৰত্যেকটো ষ্টাডি চেণ্টাৰতে নিৰ্দিষ্ট একোটা সময়ত দেওবাৰে কাউন্সিলিং ছেশ্যনসমূহ হয় আৰু আমাৰ লাৰ্ণাৰসকলৰ যিবিলাক ডাউট থাকে তেওঁলোকে সেই কাউন্সিলিং ছেশ্যনবোৰত গৈ ধৰক তেখেতসকলৰ এছাইনমেণ্ট কৰোঁতে কিবা অসুবিধা হৈছে সেই আসোঁৱাহসমূহ দূৰ কৰিব পাৰে নাইবা তেখেতসকলে হয়তো কিবা মেটেৰিয়েল পোৱা নাই কিবা ষ্টাডি মেটেৰিয়েলৰ অসুবিধা ইংৰাজী মাধ্যম অসমীয়া মাধ্যমৰ বিভিন্ন ধৰণৰ অসুবিধা যদি থাকে সেইবিলাক তেখেতসকলে ষ্টাডি চেণ্টাৰসমূহৰ লগত কথা পাতিব পাৰে তাৰোপৰি ষ্টাডি চেণ্টাৰসমূহে এছাইনমেণ্ট ৰখা বিভিন্ন বিষয়ৰ কাউন্সেলিং তেখেতসকলক প্ৰভাইড কৰে লাইব্ৰেৰী ফেচিলিটিও প্ৰভাইড কৰে আমাৰ যিখিনি দৰ্শক আছে আজিৰ অনুষ্ঠানটোৰ দৰ্শকসকলক উদ্দেশ্য কৰি আমাৰ এই BBA প্ৰগ্ৰেমটোৰ বাণিজ্যিক প্ৰশাসনৰ স্নাতক পৰ্যায়ৰ যিটো পাঠ্যক্ৰম এই পাঠ্যক্ৰমটো সম্পৰ্কত এটা ধাৰণা দিবলৈকে আমি চেষ্টা কৰিলোঁ
দৰ্শকসকলৰ মাজত যিসকলে আমাৰ বিবিএ পাঠ্যক্ৰমটো গ্ৰহণ কৰি আছে তেখেতসকলে নিশ্চয় এটা কথা মন কৰিছে যে তেখেতসকলে যি ধৰণে প্ৰগ্ৰেমটো লৈ আছে তেওঁলোকে সেই ধৰণেই আগবাঢ়ক কিন্তু আমাৰ ডক্টৰ স্মৃতিশিখা চৌধুৰী যিকেইটামান পৰামৰ্শ দিছে যে অকল পঠন সামগ্ৰী আমাৰ বিশ্ববিদ্যালয়ৰ ফালৰ পৰাই যিখিনি দিয়া হৈছে সেইখিনিয়ে ছাফিচিয়েণ্ট নহয় যিহেতু পৰিৱৰ্তিত পটভূমিত তেওঁলোকে ব্যৱসায়িক সংগঠনবিলাকত কাম কৰিব লাগিব নিয়োগ পাব লাগিব তাৰ কাৰণে তেওঁলোক সদায় সচেষ্ট হৈ থাকিব লাগিব বাতৰি কাকতখন পঢ়া উচিত মেগাজিনবিলাক পঢ়া উচিত তাতে বিজনেছ জগতখনত ব্যৱসায় জগতখনতনো কি পৰিৱৰ্তন হৈছে সেই কথাবিলাক চোৱা উচিত লাৰ্ণাৰসকলে নিশ্চয় তেনেকুৱা ধৰণৰ কথা কিছুমানৰ আভাস পাইছে লাৰ্ণাৰসকলক বাদ দিও অন্যান্য যিসকল দৰ্শকে আজি আমাৰ এই অনুষ্ঠানটো চাই আছে তেখেতসকলে নিশ্চয় এটা কথা মন কৰিছে যে বিশ্ববিদ্যালয় এখনত এটা প্ৰগ্ৰেম যেতিয়া ৰাইজৰ মাজলৈ এৰি দিয়া হয় তাত বিভিন্ন কথা চিন্তা কৰিবলগীয়া হয় আজিৰ এই বিজনেছ এডমিনিষ্ট্ৰেশ্যন প্ৰগ্ৰেমটোৰ আমি ষ্ট্ৰাকচাৰটো যেতিয়া আমি ৰাইজৰ আগত মেলি ধৰিছোঁ আপোনালোকে যেতিয়া কথাষাৰ দেখিছে নিশ্চয় এটা কথা মন কৰিছে যে প্ৰগ্ৰেমটো স্পেচিফিক আমাৰ কেইখনমান কোৰ্চ আছে কেইটামান কোৰ্চ আছে তাৰ উপৰিও কি আছে আমাৰ স্পেচিয়েলাইজেশ্যন কোৰ্চ আছে আৰু তাতোকো ইম্পৰ্টেণ্ট যে কেইটামান কোৰ্চ আমি একেবাৰে কমন ৰাখিছোঁ ডক্টৰ চয়নিকা সেনাপতিয়েও কৈছে যে সেই কমন কোৰ্চ কেইটামান যেনিবা এনভাইৰমেণ্টেল ষ্টাডিজ স্পকেন ইংলিছ এইবিলাক হ'ল আমাৰ ব্যৱহাৰিক জগতখনত সদায় প্ৰয়োজন আমি এনভাইৰমেণ্টেলি চেনচিটিভ হ'ব লাগিব ৰেছপনচিভ হ'ব লাগিব আমাৰ কমিউনিকেশ্যন স্কিলবিলাক লাগিব ইংৰাজী যেতিয়া আমি প্ৰয়োগ কৰোঁ শুদ্ধ ইংৰাজী প্ৰয়োগ কৰিব লাগিব ইংলিছৰ জ্ঞানটো আমাৰ কাৰণে খুব প্ৰয়োজন ডক্টৰ স্মৃতিশিখা চৌধুৰী কৈছে যে অফিচ মেনেজমেণ্ট এটা ইম্পৰ্টেণ্ট টপিক তাৰ উপৰি কথাবিলাক হ'লগৈ কি যে এই পঠন সামগ্ৰীবিলাকৰ ওপৰত ভিত্তি কৰি তেওঁলোকে পৰীক্ষা এটা দিব তাতে 80% মাৰ্কছ থাকিব 20% তেওঁলোকৰ থাকিব এছাইনমেণ্টৰ ওপৰত এছাইনমেণ্টবিলাক ফিল্ড বেছড হয় এই গোটেইবিলাক কথা খুব ইম্পৰ্টেণ্ট আমি আশা কৰিছোঁ আমাৰ লাৰ্ণাৰসকলে গোটেইখিনি কথা ভালদৰে মন কৰিছে আৰু দেখিছে যে এই ব্যৱসায়িক যিটো বাণিজ্যিক যিটো প্ৰশাসন বিজনেছ এডমিনিষ্ট্ৰেশ্যন ইয়াৰ স্নাতক লেভেলত কোৰ্চটো কৰি প্ৰগ্ৰেমটো কৰি আমাৰ লাৰ্ণাৰসকল নিশ্চয় লাভান্বিত হ'ব আৰু আমাৰ যি সমাজত যিমানবিলাক বিজনেছ অৰ্গেনাইজেশ্যন আছে তাতে মেনেজমেণ্টৰ হওক এণ্ট্ৰি লেভেল জব কিছুমানত হওক বা তাৰপিছত তেওঁলোকে পদোন্নতি লাভ কৰি অনুষ্ঠানবিলাক আগুৱাই নিয়াত তেওঁলোক নিশ্চয় ছাকচেছফুল হ'ব এই কামনাৰে আজিৰ এই সীমাৰ পৰিধি ভাঙি অনুষ্ঠানটি আমি ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ ধন্যবাদ